वेलकम बैक टू माय यूट्यूब चैनल आज जेहेतु बिहु बंध अकण ভাল লাগি আছে কিন্তু মাক খুজিবলৈ মই মেকআপ ভিডিঅ' আছিল বুলি পিন্ধি লওঁ বুলি ক'লোঁ ফাৰ্ষ্ট মই ধুনীয়াকৈ পিন্ধি ল'লোঁ ডিঙিডাল লগাই ল'লোঁ তাৰপৰা মই ৰেডি হৈ গ'লোঁ যিহেতু আমাৰ আজি বিটুকত দিয়া সেইকাৰণে মই ভাবিলোঁ মাক অকণমান হেল্প কৰি দিওঁ মই পিঁয়াজ আৰু নহৰুকেইটা ওচৰত ধুনীয়াকৈ হেল্প কৰি দিলোঁ তাৰপৰা পুৰা বন্ধ আছিলে মায়ে বনালে পিছে মই মাজে মাজে গৈ মই লৰাই দিলোঁ আৰু তাৰপৰা মই বিটুকৰ পাতখন ধুনীয়াকৈ আগবঢ়াই দিছে মই একচুৱেলি বিটুকৰ পাতখন এনেকৈ আগবঢ়াব আৰু ভাত দিওঁ কিছুমানে হয়তো জলপান দিয়ে আপোনাক কি দিয়ে জনাবচোন আগবঢ়াই দিলোঁ চাহ কৰি ল'লোঁ আমাৰতো ৰ'ব নোৱাৰি আৰু যিহেতু মাংস ন আৰু ভোকো লাগি আছিলে সেয়াই আছিলে আজি ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব।